ভিউৱাৰ্ছ আজি 4টা ব্ৰিডৰ মুৰ্গী চিকেন আপোনালোকক দেখুৱাম এয়া হৈছে অকণমান মিক্স আছে ইয়াত চ' নমস্কাৰ ভিউৱাৰ্ছ আজি ভিডিঅ'টো হ'ল 4টামান ব্ৰিড আছে আপোনালোকক দেখুৱাব চেষ্টা কৰিম এয়া হৈছে বেষ্ট চাইজ আছিল চেন্নাই চিকেন আমাৰ ফাৰ্মাৰসকলে এইটো চাইজৰ পৰা যদি ফাৰ্মিং ষ্টাৰ্ট কৰে তো নিশ্চয় আপোনালোকে ফুল্লি ছাকচেছ হোৱাৰ সম্ভাৱনা আছে কাৰণ এই চিকেনবোৰৰ মাৰ্কেটত বহুত হাই ৰেট ডিমাণ্ড থাকে তো ফ্ৰেণ্ডছ ভিউৱাৰ্ছ একদম জিৰ' চাইজ আপোনালোকে ল'ব চেষ্টা নকৰিব কাৰণ মৰ্টেলিটি আহিবও পাৰে আপোনালোকে চ' সেইকাৰণে আৰু আছিলটো চাবলৈ এনেকুৱা দেখিব ডাঙৰ হ'লে তো নেক্সট আমি ওলাই দিছোঁ আপোনালোকৰ ওচৰত এইটো হৈছে চিল্কি যিটো আমেৰিকান চিল্কি দ্য বেষ্ট চাইজ বৰ্তমান ভেকচিনেশ্যনো কমপ্লিট হৈ গ'ল ইয়াত আৰু এটা বঢ়িয়া চাইজ এয়া হৈছে গিনিফল যিটো গিনিফল বাৰ্ডছটো তিতি মুৰ্গীও বুলি জনা যায় বাৰু আপোনালোকে চাব পাৰিছে বেষ্ট চাইজ অলপ বদমাছ আপোনালোকে জানে সেইকাৰণে অকণমান ধৰি আপোনালোকে ভিডিঅ'টো শ্ব' কৰিছোঁ আৰু নেক্সট এয়া হৈছে চুলতান চিকেন চাব পাৰিব আপোনালোকে চুলতান চিকেন বা গুগলতো আপোনালোকে চাৰ্চ কৰি চাব পাৰিব ধুনীয়াকৈ মই ৰিয়েল দেখুৱাইছোঁ আপোনালোকে এয়া হৈছে বেষ্ট চাইজ টু ষ্টাৰ্ট ফেঞ্চি চিকেন ফাৰ্মিং ভিউৱাৰ্ছ আপোনালোকে অনলাইনো অৰ্ডাৰ পাব অল অসম অল নৰ্থ ইষ্টত ডেলিভাৰী পাই যাব আপোনালোকৰ বৰ্তমান এই ব্ৰিডখিনি মোৰ ৰেডি হৈ আছে ফৰ চেল এয়া ভিউৱাৰ্ছ আপোনালোকে দেখি আছে এতিয়া ডেলিভাৰীৰ কাৰণে ওলাইছে গুৱাহাটীলৈ চিল্কি ইয়াত কেইবাটা চিল্কি আছে চ' ভিউৱাৰ্ছ আপোনালোকেও যোগাযোগ কৰিব পাৰিব ধুনীয়াকৈ আৰু নিজৰ পচন্দৰ বস্তুবোৰ ল'ব পাৰিব এতিয়া পেকিং হৈছে এতিয়া তাৰপিছত ইয়াক হল মাৰিব লাগে অক্সিজেন পাছ হ'বৰ কাৰণে